নমস্কাৰ, নিউজগাৰ্ড আসাম ৰেডিঅ' চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোতোৱা হৈছে। আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপ ঐচ্ছিক নৰাকৈ শেষলৈকে চাই যাব। আৰু এনেধৰণৰ অনিত খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বাইহাটত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, যাৰ ফলত তিতাতে নিহত হয় এজন লোক। তিতাতে মৃত্যুক সাৱটি ল'লে এজন ব্যক্তিয়ে, চিকিৎসালয়ত মৃত্যু হয় আন এজন ব্যক্তিৰ। বাইহাটৰ শালমাৰীত সংঘটিত হৈছে এই ভয়ানক দুৰ্ঘটনা। দহ হাৱৈত সোমাই যায় এখন ৱেগনাৰ বাহন। মৃত্যু হোৱা ব্যক্তি দুজনৰ নাম দেৱকান্ত ভূঞা আৰু প্ৰাঞ্জল দাস বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত জনাইছোঁ আন এক জৰুৰী খবৰ, এটা বেয়া খবৰ। দুই সন্তানসহ মহিলাৰ আত্মহান। হয় দৰ্শকসকল, দুই সন্তানৰ লগতে মহিলাৰ আত্মহত্যাৰ ঘটনা পোহৰলৈ আহিছে। হাইলাকান্দি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। 4 আৰু 2 বছৰীয়া কন্যা সন্তানক লৈ আত্মহত্যা মাতৃৰ। চিপ লোৱা অৱস্থাত উদ্ধাৰ কন্যা আৰু মাতৃৰ মৃতদেহ। মৃত মহিলাগৰাকীৰ নাম ৰম্পিতা বুলি জানিব পৰা গৈছে।